নালাগে, কোৱাচোন তিতি। আৰু এবাৰ গোৱাচোন, ভালকে গাই দিয়া, আকৌ একবাৰ গোৱা, দেখুৱা। কোৱাচোন তিতি, আৰু একবাৰ গাই দিয়া, গোৱা। আজি থাকি যোৱা, যাব নালাগে ন, হা জানো। অ ধৃতি, ধৃতি আজি থাকা ন, থাকিবা দে, যাব নালাগে আৰু, থাকা আজি, থাকি যোৱা, এই যাব নালাগে, থাকা। সকলোৰে আশা কৰিছোঁ সকলো ভালে আছে। মই আন এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি এতিয়া ৰাতিপুৱা গা পা ধুই আহিলোঁ, গা ধুলোঁ, মোৰ গা ধুই আহিলোঁ, চাকি বন্তি জ্বলাই ল'লোঁ। মই ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু বহুতদিন ভিডিঅ' বনোৱাই নাই, দুদিন নাই যে ভিডিঅ' বনাইছিলোঁ, তাৰপিছত আৰু ভিডিঅ' বনোৱা হোৱাই নাই, কাৰণ গাও বেয়া হ'ল, বহুত চৰ্দি লাগিলে, চৰ্দি কাহ হ'ল অলপ অলপ। এতিয়া আজি অলপ ভাল পাইছোঁ, মাতটো অকণমান মানে অলপ ভাল হৈছে, অলপ আছে, যেনিবা মাতটো ভাঙি গৈছিলে বহুত, তেতিয়ালে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো সেইকলে চাই থাকিব, এনেকৈ আৰম্ভ কৰিছোঁ, সকলোৱে চাব সেইকলৈ, শেষত চাই জনাবলৈ নাপাহৰিব কেনেকুৱা পায়। তেতিয়ালৈ ক'লোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। লাল চাহ বনালোঁ, লাল চাহ খাই লওঁ, চুঙা পিঠা এইটো আছিলে, কাটি লওঁ এতিয়া। বিহুতে বনোৱা আছিলে, বিহুৰ দিনা বনাইছিলোঁ চুঙা পিঠা। নাৰিকল আৰু গুড় মিঠাই দিছিলোঁ পিঠাগুড়িৰ লগত লগ কৰি। এইখিনি বৰা চাউল, আৰু বৰা চাউল খাম আজি, নাৰিকল লৈছোঁ এইখিনি, অকণমান গুড় মিঠা কাটি লওঁ নাৰিকলখিনিত। এতিয়া হৈছে আবেলিৰ সময়, আৰু ভাত পানী খাই আজৰি হ'লোঁ, কাম চাম কৰি উঠিলোঁ। এইফালে ধুনু আৰু সেই ল'ৰাজনে চোতালত বহি আনি আছে, সিহঁতকো অলপমান দেখুৱাই দিওঁ।
কাম নাই গণপতি কাম নাই কোনো দুনে কি মারিবা 6 মারিবা না 4 কি মারিবা 6 দে শুন বারো দে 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 এ বাবরিয়া যে আলোহি আইব বাইদেউ হিন্দহত আইব রাতির হাস খোয়া কই গতিকে পাৰ আনিলো দুটা বাছিছে আৰু হাজবেন্ডে খুব ধুনীয়াকৈ খোৱাছে এইভাবে বাছিব দিলো এতিয়া পাৰ মাংস বনাবলৈ লৈছো পাৰ মাংসখিনি এনেকৈ পিঁয়াজ হালধি মচলা কেঁচা তেল সানি লৈছো এফালে কেৰাহী তেল বহাই দিছো পিঁয়াজ দি দিওঁ তেল ধুনীয়াকৈ গৰম হৈছে জিৰা তিয়াই ৰাখিছিলো তিয়াই ৰাখি এনেকৈ চেকনিখনতে উঠাই থলো এতিয়া খুন্দিলো খুন্দনাটোত জিৰাখিনি খুন্দা হৈ গ'ল অলপ খুন্দি লৈছো দি দিলো মাংসখিনি ভজা গৈছে ভজা হৈ গ'ল আলু সিজিছে ধুনীয়াকৈ আলু সিজিছে ইয়াতে গৰম পানী দিম গৰম কৰি ৰাখিছিলোঁ পিস দালচেনিও দিছো একেলগে আঞ্চা উতলি আছে উতলি মানে হয়ে গ'ল আৰু আৰু অলপ টাইম উতলিলে হ'ব এতিয়া খুন্দি লোৱা এয়া জলকীয়া আৰু দালচেনি এইখিনি দিছো একেবাৰে শেষত দিম ধনিয়া আঞ্চা হৈ গ'ল উতল খোৱালো মোৰ ভাত আঞ্জাখিনি হৈ গ'ল আৰু বাইদেউহঁত মানে কি মাহঁতৰ ঘৰত আছে তাৰ পৰা আহি আমাৰ ইয়াতে সোমাব সোমাই ভাত খাই ডাইৰেক্ট ঘৰলৈ যাব এইবাবে ভাতখিনি বনাই থলো ৰেডি কৰি থলো আহিলে দিম দৰ্জা খুলি নেদেউ ক'দা মানুহ নাই দেখোন গাড়ী ঘূৰাইছে গাড়ী ৰাস্তাত আহিছে উঠিলে হাই এটা দি দিয়া হাই কোৱা ভালকে ঘৰলৈ যাব ভাত দিছো বেলেগ ভাজি নবনালো বেছি আইটেম বনাব মানা কৰিলে দেৰি হব বুলি পাপৰ পুৰিলো দাইল আৰু মাংস অকণ অকণ আচাৰ দিছো এইফালে ধুনীয়াৰো খেলি খাব নহ'লে ভিন্দ আৰু সমীৰ নহ'ব
আজি থাকি যোৱা যাব নালাগে ন হাজু ন ও দিতি আজি থাকা ন থাকিবা দে যাব নালাগে আৰু থাকা আজি থাকি যোৱা এই যাব নালাগে থাকা বা বাই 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 দিদি বাই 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 এতিয়া বাইদেউহঁতো গ'লগে আৰু এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটি ছাবস্ক্রাইব কৰিব, ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব, তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।